কথাই ধরে রাইজৰ পুখুৰীত আমাৰ শ্ৰদ্ধাৰ প্ৰকৃতি প্ৰেমীসকলে আমাৰ মাজলৈ এটা কাছ লৈ আহিছে। আৰু ইয়াৰ আগতে তেওঁলোকে ছমাহমান আগতে ইয়াত কাছ তেওঁলোকে এটা ইয়াতে এৰি দিয়া হৈছিলে। আজিও তেওঁলোকে আজি মাইকী কাছ এজনী ইয়াত এৰি দিবৰ কাৰণে আহিছে। আমি পৰম সৌভাগ্য, আমি গাঁওবাসীয়ে তেখেতসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকৰ এই মনোভাৱনাক, তেওঁলোকৰ এই যি প্ৰচেষ্টা, এই প্ৰচেষ্টা সফল হওক আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আৰু এনেকৈ যাতে তেওঁলোকে আৰু অগ্ৰগতি লাভ কৰিব পাৰে, আমাৰ প্ৰকৃতিখন যেন সুৰক্ষিত কৰি ৰাখিব, তাৰ বাবে আমি সকলোৱে তেওঁলোকক আমি আশীৰ্বাদ যাচিছোঁ।